বন্ধুসকল, আজি এটা বিশেষ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল। আৰু আজি বিশেষ ভিডিঅ'টো হ'ল বন্ধুসকল, আজি আপোনালোকক এনেকুৱা এখন ঠাই দেখুৱাবলৈ লৈ যাম বন্ধুসকল, মানে এডাল গছ দেখুৱাবলৈ লৈ যাম। আৰু গছডাল হৈছে এছিয়াৰ ভিতৰত 2 নম্বৰ মানে ডাঙৰ গছ বন্ধুসকল, আৰু যিডালৰ বয়স 207 বছৰ, আৰু আমাৰ উত্তৰ পূব নৰ্থ ইষ্টৰ ভিতৰত মানে প্ৰথম ডাঙৰ গছ বন্ধুসকল। আৰু বন্ধুসকল, আহি এনে পালোঁ বন্ধুসকল সেই ঠাইটুকুৰা বন্ধুসকল, আৰু ঠাইটুকুৰা আছে আমাৰ অসমতে, অসমৰ বজালি জিলাৰ পাঠশালাৰ পৰা বেছি মানে 10 কিলোমিটাৰমান দূৰত বন্ধুসকল, জালিখাটা নামৰ ঠাইত। আৰু বন্ধুসকল, এয়া আকাশ আহি গ'ল ধুম। আহিছে বন্ধুসকল, সিহঁত মানে অপেক্ষা বন্ধুসকল, মানে আহি এনে এয়া মন্দিৰৰ গেটখন বন্ধুসকল, আৰু এখন কলিবাৰী থান বন্ধুসকল, মহাদেৱ মন্দিৰ। আৰু বন্ধুসকল, আমি বৰ্তমান যাম বন্ধুসকল সেই গছডালৰ তললৈ বন্ধুসকল। গছডাল হ'ল মানে বটগছ বন্ধুসকল, মানে এছিয়াৰ ভিতৰত 2 নম্বৰ ডাঙৰ বৃহত্তম গছ, মানে লাৰ্জেষ্ট ট্ৰী, এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট ট্ৰী বুলি আপুনি যদি গুগলত চাৰ্চ কৰি দিয়ে তেতিয়াসকল হ'লে বন্ধুসকল আপুনি দেখা পাব বন্ধুসকল 207 বছৰ পুৰণি গছডালৰ ফটো বন্ধুসকল। গমেই পোৱা নাছিলোঁ অসমতেই যে এনেকুৱা বস্তুও যে আছে বন্ধুসকল, আপুনি ভাবিব নোৱাৰা বন্ধুসকল। আৰু তললৈ আমি গছডাল যাই আছোঁ, আৰু মই আহি নাপাতে লগৰ ছোৱালীকেইটা যাই ফটো চটো উঠাই লাগছে বন্ধুসকল। আকাশ ক'ত গেলিয়ে খেলে একবাৰ, আৰু পাৰ্থ ভাই আৰু ছোৱালীহাত আগত লাজতে লিপিকা কাকতি তুমি একবাৰ চাই দিয়া। আৰু আমি মন্দিৰৰ চৌপাশ ঘূৰি আছো, দেখি ভিডিঅ' কৰছা হয়। আৰু বন্ধুসকল, এয়া মানে চাৰিওফালে পুৰা মানে অলপমান নতুন ৰূপ দিবলৈ চেষ্টা কৰি আছে বন্ধুসকল, মানে পুৰা যাতে চাৰিওফালে ঘূৰি ফুৰিব পাৰে আপুনি বন্ধুসকল। মানে এই ব্লক শ্লক পাৰি আছে, ৰাস্তা ভৰি আছে, বনাইছে, সম্পূৰ্ণ কাম শেষ হোৱা নাই, আৰু শেষ হ'লে বহুত ভাল লাগিব। এইডালেই হৈছে সেই বিখ্যাত 207 বছৰ পুৰণি এছিয়াৰ ভিতৰত দ্বিতীয় বৃহত্তম গছডাল বটগছ। আপুনি আৰু বন্ধুসকল, এয়া ফটো তোলাত ব্যস্ত চবে, চব মানে কেমেৰামেন লৈ ৰেডি, এয়া চব ক'ত গেলি কেমেৰামেন হেনাই কিনে ভঙত কেমেৰা উঠি আছে, মন্দিৰ পাই চবে ইয়াৰ ফটো উঠি আছে বন্ধুসকল। মানে পুৰণি গাছ পাই সেনে বন্ধুসকল লগৰ ছোৱালীকেইটাই ফটো উঠাত ব্যস্ত একদম, মানে ভাল চিনাৰী কিন্তু ফটো উঠাৰ কাৰণে বহুত ধুনীয়া ঠাই বন্ধুসকল। আপুনিও এবাৰ আহি চাব জালিখাটাত বন্ধুসকল, বজালিত, আগতে বৰপেটা ডিষ্ট্ৰিক্ট আছিল, বৰ্তমান বজালি। আৰু বৰ্তমান বন্ধুসকল আমি মানে এটা ঠাইত যাই আছোঁ, মানে মন্দিৰৰ পিছফালে বন্ধুসকল এটা বৃহৎ নদী মানে বৈ গৈছে বন্ধুসকল। আৰু আমি সেই নদীখন চাবলৈ এনেকৈ 1খোজ 2খোজ 3খোজ দি সেনে মানে যাই আছোঁ বন্ধুসকল। আগত পঠাইছোঁ সেই চলিহাতক, আৰু মই যাই আছোঁ পিছত এনেকৈ ভিডিঅ' কৰি আৰু চলিহাত আগত, আৰু যাই সেনে মানে ফূৰ্তিগতে বন্ধুসকল, সৰু থাকোঁতে যেনেকৈ শিল দলিয়াইছিল নদীত বন্ধুসকল, ইহঁতেও মানে দলিয়াই আছে বন্ধুসকল আজি, মানে ফূৰ্তিগতে মোকাল পাই সেনে বন্ধুসকল। এয়া চা গলোঁ কেনেকৈ শিল দলিয়াইছে পেপেলা, সিও শিল দলিয়াই। আৰু বন্ধুসকল, এয়া মানে শিল দলিয়া কাৰ্য চলি আছে, আৰু আমি সকলোৱে এনেকৈ বহি আছোঁ চাৱনী গল্প কৰি আছোঁ। চাৱ নাই এটা কথা কি জানানে নাই, বিষ্ণু ল'ৰাটো অতি হাৰ্ড ৱৰ্কিং গাই, মানে পুৰা নেচাৰেল বিউটিৰ লগত জড়িত হৈ ভিডিঅ'খন বনায়। চ' আপোনালোকে ইয়াৰ চেনেলটো সোনকালে ছাবস্ক্ৰাইব কৰি দিব, বহুত ভাল ভাল কণ্টেণ্ট পাব, বহুত ইণ্টেলিজেণ্ট ল'ৰা। থেংক ইউ। লাজ লাগিল মোৰ প্ৰথম খাৰণি। আৰু বন্ধুসকল, গ'লোৱে তাৰ মানে কিবা এটা যাদু দেখাব হৈছিল, তাকো নৰিল, ইটা আহিল পাৰে সিটা আহিল দেখা, কিন্তু নৰিল বেটাই। আৰু বন্ধুসকল, এনেকৈয়ে বন্ধুসকল আমাৰ এই যাত্ৰাটো মানে শেষ হ'ল বন্ধুসকল, মানে 207 বছৰ পুৰণি গছডাল চালোঁ বন্ধুসকল, মন্দিৰটো চালোঁ, নদীটো চালোঁ। গতিকে বন্ধুসকল আপুনিও আহিব এদিন জালিখাটালৈ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক মাৰিব, যদি ভিডিঅ'টো বেয়া লাগিছে ডিছলাইক মাৰিব।